অসমীয়া মিডিয়ামত পঢ়া ক্লাছ এইটৰ পৰা দহ ডিগ্ৰীলৈকে চাদৰ মেখেলা পিন্ধিলোঁ এতিয়াও লোকক চাদৰ মেখেলাযোৰ ধুনীয়াকৈ পিন্ধাই দিব পাৰোঁ কিন্তু নিজৰ চাদৰ মেখেলাযোৰ একদমেই পিন্ধিব নজনা হৈ থাকিলোঁ ভাই একদম সঁচাই গুচি কেতিয়াবা মাথাটো মানে গৰম উঠি যায় এই কাপোৰযোৰ যে বৰ পাতলা পিন্ধিবলৈ ইমান ভাল গাতে লিপিক খাই থাকে এতিয়া যাওঁ চাকি জ্বলাবলৈ উখানগৰৰ নামঘৰৰ বৰসভা পাতিছে তাত চাকিখন জ্বলাই থওঁগৈ পানী এগিলাচে খালোঁ দেই খুদামুখে যাওঁ কিবা খাই বৈ বৈ ভাল নালাগে নাযাওঁ আমাৰ এৰিয়া যে চুলি বন্ধা নাম নলয় ক্লিপো নামাৰে চুলিও নাবান্ধে একো নকৰে একোৱে নকৰে ফালে গৰমডাল কেনেকুৱা পৰিছে বাৰু মানে অৱস্থা বেয়া কৰি দিছে খালি ৰাতিটো বহুত দেৰিলৈকে কাৰেণ্টেই নাই আমাৰ প্ৰব্লেম হোৱা নাই আমি শুই আছোঁ ফেন চলি আছে এইফালে এ চি চলিব এ চি নাই চলাৰ কাৰণে সকলোৱে দিগদাৰ পাইছে সেইকাৰণে মানুহ বেছি সফল হ'ব নালাগে গৰম যিমানেই নকৰক এতিয়া আমাৰ ৰেংকুৱে বিচাৰি আনিছে কি জানো পালি কচু এয়া আমাৰ বাৰীৰ পৰা আনিছে কচু আৰু মাছ বনাব বোলে এইকেইডালে পাইছে দেই এয়া দেখিছেনে মই সেইদিনাখন অৰ্ডাৰ দিছিলোঁ অন অনলাইন ফ্লিপকাৰ্টত বাৰটা বটল এইবোৰ মছলা থ'বৰ কাৰণে এইবোৰ প্লাষ্টিকবোৰ আঁতৰাই দিছোঁ আমাৰ এইখিনি মানে বহুত বছৰ হ'ল মোৰ বিয়াৰ আগৰ পৰাই মই দেখি আছোঁ ইয়াত ন বিয়াৰ আগৰ পৰাই ন তই অহা আগৰ পৰাই দেখিছ চাগে হয় এই চিচাৰ হ'লে মানে ধৰক দেখিবলৈও ভাল লাগে নিছেনে ইমান ধুনীয়া কিন্তু ৰিংো চাফাকৈ থ'বি দেই মোহাৰিবলৈও ভাল আজি মুঠতে গৰমত কচু মাছ খাম আৰু কচু বিলাহী দালি প্ৰাণীটো মানে ইমান বেলেগৰ বুলি তোমাৰ জোলা হয় অ ৰবা দেউতা আহিল দেউতাকৰ লগত মানে যাবই লাগে গম পাইছানে

থৈছে আকৌ ৰ'দত দিছে নহয় আচাৰবোৰ যে ৰে কিটচেনটো মানে ইমানেই গৰম ৰিংকুক ফেনখন আনি দিছো ফেনখন আগতেও আনি দিয়া হৈছে দেই কেইবাখনো বেয়া কৰিলে ইমান বেছি গৰম পৰিছে ন কি আকৌ ফেনখন লগাই নলয় কব নোৱাৰো দেই মানে কিমান চুৰি থাকিম নিব নোৱাৰো প্ৰসাদ প্ৰসাদ মোৰ ইমান প্ৰিয় নহয় কিন্তু কেতিয়াবা বৰ ভাল লাগে আমি যে আজি নামঘৰলৈ গৈছিলোঁ তাৰে প্ৰসাদ বৰমাই দি থৈ গৈছে কিন্তু মই প্ৰসাদত দিয়া এই যে কেঁচা পিঠা লাডুটো যে বৰ ভাল পাওঁ দেই বহি থাকিব নোৱাৰি ন গৰমত তাতে আৰিয়াক লৈ নামঘৰ পিছে ইয়াত এটাই ভাল নগ'লেও যোন যোন মানুহ আছে কাষৰ মানুহে প্ৰসাদ তুমি লৈ আহে মিঠা মিঠাই গাখীৰ খাইছোঁ ইমানেই বেছি গৰম পৰিছে আমাৰ তেজপুৰত আজি থাৰ্টি এইট ডিগ্ৰী বিনা এ চিত মানে থাকিবই নোৱাৰিছোঁ বাহিৰততো ভমক ভমক মাৰিছে মানে গম পাইছেনে ইমান বেছি গৰম কি হ'ব বাৰু পুখুৰা মানুহবোৰ কেনেকৈ থাকিব বাৰু এতিয়া কেনেকুৱা আৰু দিনকালবোৰ যিহে আহিছে নহয় জুই চাই বস্তুবোৰৰ দাম হ কি হ'ব মানে সঁচাকৈ কৈছোঁ ঘৰত থকা অৱস্থা লাগে নহয় মুখৰ আগত ভাতকেইটা পাওঁ খাওঁ ক'ত কিমান যায় কি যায় একোৱেই মাথা মাৰিব লগা হোৱা নাছিলে যেতিয়াৰ পৰা ঘৰ বাহিৰ হ'লেও গোটেই বাৰ্ডেন মানে গোটেই তাৰপিছতে গম পাইছোঁ মাহঁতে কিমান হেডেক লয় মানে তথাপিও একদম যেন একো হেডেকেই নাই তেনেকেই আমাক চলাই নিছে চাৰিটাকৈ ল'ৰা ছোৱালী ধেমালি আমাৰ এতিয়া এটা চলাওঁতেই মজা ওলাই গৈছে যুগবোৰ পৰিৱৰ্তন হৈছে হয়নে নহয় আগতে কম টকাতে পোৱা গৈছিলে এতিয়া বস্তুবোৰৰ দামো কিমান হয়নে সঁচাকৈ দেই এটাই বুজি পালোঁ কি জানেনে সৰু হৈ থকাটোৱেই ভাল মানে লোকৰ ওপৰত বহি পোৱাটোৱেই ভাল আৰু বৰ টেনশ্যন দেই আপুনি এতিয়া কিবা এটা টেনশ্যন হৈ থাকিলে মোৰ আকৌ কিবা এটা হেডেক হৈ থাকিলে নহয় মোৰ মানে একদম মগজটোলৈ এনি টাইম আহিয়ে থাকে আহিয়ে থাকে মানে মই মানে ফ্ৰীকৈ থাকিব নোৱাৰোঁ মানে গম পাইছেনে যেতিয়ালৈকে প্ৰব্লেমটো ছ'লভ নহয় মানে মোৰ মানে মগজত আহিয়ে থাকে ভগৱান কেনেকৈ চ'লভ কৰিব পাৰি কেনেকৈ চ'ল্ভ কৰিব পাৰি মানে তেনেকুৱা টাইপৰ সঁচাকৈ দেই কেনেকৈ তাকে কিছুমানে শ টকাতে সুখী কিছুমান হাজাৰ টকাত সুখী কিছুমান লাখ টকাত সুখী কিছুমান কোটি টকাতো সুখী হোৱা নাই কিছুমানে ভাততে পানী ঢালি খায়েই সুখী হৈছে কিছুমানে মাছ মাংস খায়ো সুখী হোৱা নাই চবৰে সুখবোৰৰ মানে সুখবোৰ মানে বেলেগ বেলেগ হয়নে কিছুমানে বহুত পায়ো সুখী নহয় কিছুমানে নাপায়ো যি পাইছে তাতে সুখী মুঠতে চবৰে সুখবোৰ বেলেগ বেলেগ হয়নে আৰু এটা কথা কওঁ এতিয়া যিহেতু বহুতে ভিডিঅ' বনায় চবৰে সাধ্য অনুসৰি যি পাইছে তাকে পিন্ধিছে তাকে খাইছে তাকে দেখুৱাইছে ধৰক কিছুমানে যে কয় কিছুমানক একেটা কাপোৰকে পিন্ধি পিন্ধি একেটা কাপোৰ পিন্ধিলেও কি হ'ল ধুই ধৰিহে পিন্ধিছে কিছুমানৰ হাজাৰ থাকিও লেতেৰা কাপোৰকে পিন্ধিছে মানুহৰ পিন্ধা খোৱাৰ লগত কথা নক'ব যোনে যেনেকৈ ভাল পায় তেনেকেই থাকিব দিব লাগে কিছুমান এতিয়া মানুহক দেখিছোঁ একেযোৰ কাপোৰকে পিন্ধি ইমান ভিডিঅ'কে বনাই থাকে নহয় যিবোৰ মানুহে এনেকৈ কয় তেওঁলোকৰ যদি ইমান দুখ লাগে তেনেহ'লে তেওঁলোকেনো কিয় পিন্ধিব নিদিয়ে এতিয়া আমাৰ হাজাৰ কাপোৰ থাকিলেও আমি চাবচোন যিকেইটা কাপোৰ পিন্ধি ভাল লাগে সেইকেইটা কাপোৰকে পিন্ধি থাকোঁ সেই কাপোৰকেইটা আগতে মই মাক কৈছিলোঁ ইমান কাপোৰ থাকি আপুনি ফটা কাপোৰকেইটাকে মায়ে কয় তেতিয়া এইকেইটা কাপোৰত যিমান মানে আৰাম আছে তহঁতি বুজি নাপাবি কিন্তু এতিয়াও আমিও সেইটোকে কৰোঁ অকণমান কাপোৰটো ফাটি গ'লেও মোক মনজনাই কয় এইটো কাপোৰ পেলাই দিয়া কিন্তু যিটো আৰাম পাওঁ নহয় বাকীকেইটা নাপাওঁ সেই পিন্ধোতে পিন্ধোনে একেটা কাপোৰকে পিন্ধোতে পিন্ধোতে পুৰণা হৈ যায়গৈ বাকী কাপোৰবোৰ পিন্ধিবলৈ ইণ্টাৰেষ্ট নহয় চাবচোন সেইটো হয় আমাৰ নক'ব কাৰোবাৰ নাথাকিবও পাৰে কাৰ ঘৰ কেনেকৈ চলিছে আপুনি কেনেকৈ জানে হয় কিনো খায় দেখুৱাই পানী ঢলা ভাত তেওঁলোকে তেনেকেই খাইছে খাবলৈ দিয়কচোন আপুনি যদি চাব নোৱাৰিছে তেনেহ'লে দি দিয়ক যদি আপুনি দিয়াৰ পিছতো তেওঁলোকে তেনেকৈ খাইছে তেতিয়া কথাটো ক'লে বেলেগ লাগে নক'ব নাপায় গম পাইছেনে সময় সলনি হ'বলৈ বেছি টাইম নালাগে আপুনি আজি যাক ফটা কাপোৰ পিন্ধিছে বুলি হাঁহিছে পানী ঢালি ভাত খাইছে বুলি হাঁহিছে সেই সময় আপোনাৰ ওচৰলৈ ঘূৰি আহিবলৈ বেছি টাইম নালাগে ধনী হ'বলৈ টাইম লাগে গম পাইছেনে ধনী হ'বলৈ টাইম লাগে কিন্তু দুখীয়া হ'বলৈ টাইম নালাগে কিন্তু সেইকাৰণে নক'ব নিজে নিজে কিছুমান মানুহে হাউ কেলে মই বুজি নাপাওঁ যেতিয়ালৈকে আপুনি কাৰোবাক সহায় কৰিব নোৱাৰে তেনেহ'লে চুপ চাপ চাই থাকক নহ'লে স্কিপ কৰক নহ'লে ব্লক কৰক বেয়াকৈ কথা এটা কৰি দিওঁ কিয় সাহুপাত লয় হয় যদি আপোনাক বেয়াকৈ কৈছে তেতিয়া বেয়াকৈ কওক এনে এনে কিয় বেয়াকৈ ক'ব লাগে হয়নে যোনে যেনেকৈ থাকি ভাল পাইছে তাক তেনেকৈ থাকিবলৈ দিয়ক মই সেইটোৱে জানো ঠিক আছে তেন্তে আজিলৈ আহিছোঁ সদায় কোৱাদ কৰ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট